এই সাত নদী আতি পৰমনি মল যাৰ স্থান পানে পাপ গুচয় সকল সংঘপত অংগ উদা অনসত্য অংগ এই চাৰি জাতি তাত সদা কৰে ৰংগ ইৰাবি হাজাৰ বৰ্ষৰ জীৱে পৰম সুন্দৰ পুত্ৰ উপজয় দেৱ তাৰ সমহৰ দেৱান্তকময় সূৰ্য ৰূপে ভগৱন্ত বাহিৰে ভিতৰে যিটো প্ৰকাশ কৰন্দ মন্ত্ৰ জপিয়াতি পৰম যতনে সদায় বকতি কৰে তাহান চৰণে পলক্ষ দ্বীপ বেহি আছে গৰুৰ সাগৰে নামত চামিলি দ্বীপ আছে তাতে পৰে চাৰি লক্ষ পোহৰৰ পট মনোহৰ সমানে বেৰিয়াই আছে খুৰাৰ সাগৰ আশ্ৰয় শিমুলু গছ সেই দ্বীপ মাজে জাতৰ ৰাস কৰন্ত গৰুৰ পক্ষীৰাজে ইৰাবি প্ৰিয় বত পুত্ৰ সেই দ্বীপে অধিপতি নাম যজ্ঞ বাহু আদি হয় শুদ্ধমতি আপোনাৰ দ্বীপ সাত ভাগে বিবনিল সমান কৰি আশাটো তনয় কদিল তা সোমবাৰ নামে ভুল বৰিকৰ নাম সবুজ সৌমন্য খিয়াতি অনুপান ইৰাবি ৰমণক দেৱ গুণত ভূষিত পাৰিভদ্ৰ অপায়ন আৰু অভিজ্ঞাত সাত ভৰি কত সাত নদী অনুপাম সাত গোট বৰিকৰ শুনি নাম সুৰহক মুদহত সিংহয়ন পাম পুষ্পবৰ্ষ পাম দেৱ কুন্দজাৰ নাম সহস্ৰ সহিতে সাতু গিৰি মনোৰম সাত খান নদী আছে পৰম উত্তৰ অনুমতি ৰজনী নন্দ মেৰাকা নামে খ্যাত সিনি বালি সৰস্বতী কিছু নামে খ্যাত সুধৰ বিদ্যধৰ আৰু বসুন্দৰ ইজুন্দৰ সবে চাৰি জাতি মনোহৰ বেদময় যিটো চন্দ ৰূপে ভগৱন্ত পিতৃদেৱ গণ যত সবাক পোহান্ত হেনয় চন্দ্ৰক আৰু দিয়া বেদবিধি হাতু ভৰি ঘৰ লোকে পাৱে মহাসিদ্ধি কুশ দ্বীপ বেহি আছে সুৰাৰ সাগৰ আঠ লক্ষ পোহৰৰ পথ মনোহাৰ গীতৰ সাগৰে বেৰি আছে সমুদায় নগৰ বাহিৰে যেন দেখি গৰু খাই হিৰণ্যৰ এটা দ্বীপয় অধিপতি মহাবল পদ প্ৰিয় বতৰ সন্ততি আপোনাৰ দ্বীপ হাত ভাগ কৰিলন্দ
সমান কৰিয়া হাত পুতক দিলন্ত আপুনি ৰহিলা দিব তপস্যাই আচুৰি তা সম্বাৰ নাম শুনা সাৱধান কৰি আমি বহু বহু দান গৃহ ৰচি নামি গুপ্তা সত্যৱত দেৱ নাম বিপবা মহাপ্ত হাত গোট প্ৰৱতৰ শুনিয়োগ নাম ভৱ সত সিংহ দেৱ নিকয়ন পাম উদৰ মানচিত্ৰ পুত কপিল দুবিন সাতখান নদী আৰু শুনা ভিন্ন ভিন্ন ৰস কৈল মধু কৈল মৃত বিন্দা নাম দেৱ গৰ্ভ সুত বিন্দাই আতিয় নোপাম গীত চিত্ৰ মন্ত্ৰমালা সমধি দেখাত যাক পৰহিলে পাপ গুচয় সাক্ষাৎ এৰামি কুশলকা চৰয় আছে তাত মহামনুলিত অগণিত দিশ জলে ঈশ্বৰে নিমিত ৰাম ৰাম দীপৰ কীৰ্তি কহিতো আছে প্ৰকাশন পৰম আনন্দ মিল যাহাক দেখান দেও কুশল কুবিদয়াবি মুক্ততাত পৰ এই কুশল সংগ কয় চাৰি বৰ্ণ মনোহৰ ৰাম দেৱতাৰ মুখৱতী ৰূপ ভগৱন্ত বেদ মন্ত্ৰ পঢ়ি খানা উপাসা কৰন্দ কুশদীপ বেহি আছে গীতৰ সাগৰে কুঞ্জ নামে আৰু দীপ আছে তাত পৰে মানবেৰিছে তাক দৰিময় জল দেখন দেখন তুষবিলে পৰমনিমল দীপৰ তিতিক আতিশয় বুঢ়া বন্ত কৃষ্ণ নামে পৰ্বতত আছে প্ৰশান্ত ৰাম কাতিকৰ পহাৰত ভৈৰৱ সমান বৰুণ ৰাখিলে সাগৰত দিলা স্থান হিত কৃষ্ণ নামে প্ৰিয় বতৰ কুমাৰ মহাগুণয়ন্ত কুঞ্জ দীপৰ ঈশ্বৰ সাত ভাগ কৰি লন্ত আপোনাৰ ৰাইজক সমানে বান্তিয়া দিলা সাতোত নয়ক আত্মা মধু মেঘ পিষ্ট বনস্পতি সুৰামা ভান্তিত লুহি তাচ মহামতি নিপতিৰ নামে ভৈলা বৰিষৰ নাম হাত গোট প্ৰভত শুনিও অনুপাপ শুক্লবদ্ধ মাননন্দ নন্দন ভোজন নামত সৰ্বত ভট উপবহন অভয়মিত তোগা অপৰা নামত পবিত্ৰৱতী নদীতে পবৰাও চিত্ৰৱতী ৰূপৱতী আৰু শুক্লৱতী এহি সাত নদী শুনিলা মহামতী পুৰুষৰি কব দুই অপৰ দবিন দেৱকো সহিতে চাৰি জাতি ভিন্ন ভিন্ন আমি পুতাঞ্জলি ধৰি বেদ মন্তক উচাৰি জলৰূপী ঈশ্বৰক পূজক সাদৰি
আকদীপ বেহি আছে দুগ্ধৰ সাগৰ বতি চলয় ঘৰ পথ জলে মনোহৰ নদীৰ সাগৰে বেৰি আছে চতু ভীতি দিৱসাক গাছ মধ্য স্থানে বৈল স্থিতি ইৰামে দীপৰ কীৰ্তি কহিত কৰয় প্ৰকাশ তাৰ গন্ধে তহু দিশ কৰয় শোভা নামে মেধি তিথি প্ৰিয় ভতৰত নয় আকদীপ পাল সৰ্বগুণৰ আলয় বিষয়ৰ সুখযত এৰিল তমনে তপস্যা কৰিবে লাগি চলি গলা বনে আতভাগ কৰিলন্ত আপোনাৰ দীপ পুতনাময় অনুসাৰে বান্ধি দিলা নিপ এ পুৰুষব মনোজয় বেপামানয়াৰ ব্ৰহ্মাণিক চিত্তৰে পয়াতি চমৎকাৰ ৰূপ বিচাৰাৰ সমন্বিতে খাত গোটা পৰ্বতৰ শুনি উপখ্যাত উৰু সিংহ বলভদ্ৰ শত দেখে সৰ সহস সহস সুতা দেৱপাল তাত পৰ মহানস ইকান অসমে এহি গিৰি খাত নদী কটা শুনিও কটাত অগনা অপৰাজিতা আয়ুদা অপৰা নামত ভয় বৃষ্টি আতি মনোহৰা ৰামে পঞ্চপদী সহস ছুটি নিজ ধৃতি চাৰি বৰ্ণ লোকে তাৰ শুনি উপস্থিতি ঋতবত সত্যবত আৰু দানৱত অনুবত হমে চাৰি জাতি মনুগত বায়ুৰূপ ঈশ্বৰক অপমান কৰি পূজয় চাৰিও জাতি অনেক সাদৰি দধি সাগৰ কবেই মহামনোহৰ নামত পুষ্কৰ দীপ আতি শ্ৰেষ্ঠতাৰ চাৰিবিধ 60 লক্ষ পহৰ বহল সমানে বেৰিয়া তাক মহাক্ষুদ্ৰ জল দীপৰ কীৰ্তি কয়াতি কৰন্ত বেশ দীপ পদ্ম এক আছে তাহাৰ মধ্যত যেন অগ্নিকা স্বৰ্ণময় পদ্মগণ পদ্মময় দেৱৰ নিজ কৰিলা আসন ৰামে জিঠাৱৰ পূজা আতি পৰম যতনে ব্ৰহ্মাক উপাসা কৰে মহাৰগমনে ৰে ভীতি হৌত নামে প্ৰিয় বতৰ সন্তান আপোনাৰ দীপ কৰিল দুয়ো খান ৰমনক ধাতাক দ্বৈত নয়ক দিল তপ আচৰিবে লাগি বনক চলিল সীমাদন্ত বৈল তাৰ মানসৰ পৰ্বত বলয়াকাৰে আছে দীপৰ মধ্যত অযুত যোজন পহ হিৰৰ পথ চাৰ পথালিও সেই মতে জানিবা বিস্তৰ ৰামে সেই পৰ্বতৰ ওপৰত বিদ্যমান চাৰি ভিত্তিত বৰণ গড় চাৰি খান পূবে ইন্দ্ৰ নগৰী নামত দেৱধানী দক্ষিণত যমৰ নগৰী সংযমনী চন্দৰ নগৰী বিভাৱতী পশ্চিমত নিমু সতী বৰুণ নগৰী
দক্ষিণত মেৰু পুৰন্ত দিবাকৰ ৰথ চক্ৰ ফুৰে সেই পৰ্বত ওপৰ আহুৰেতা চাৰিখন নগৰ বেৰান্ত প্ৰভাতে সময়ে ইন্দ্ৰ নগৰীক প্ৰান্ত হয় সুমেৰু পৰ্বত আছে পৃথিৱী মধ্যত পুষ্কৰ দ্বীপৰ মাজে মানস পৰ্বত তাৰ মাজে যত ভূমি লেখা দেউতাৰ 13 কোটি 7 লক্ষ 50,000 মানস বাহিৰে আৰু জলৰ সাগৰ ছয় লক্ষাধিক নব নিযুতয় জল সাগৰৰ মাজে আছে যত ভূমি তাৰ লেখা দিও ৰাজা শুনিও তুমি 13 কোটি 50,000 7 লক্ষ পানী খব বনছে তাত জানাই অপৰ কাঞ্চন ভূমি দেখিতে অদ্ভুত 8 কোটি 9 লক্ষ চিতয় নিযুত দপন হৰিষ সিতু পৰম নিৰ্মল কেৱল কিৰিয়া তাত দেৱতা সকল পৰম আগম থান পানী সমস্ত লোক পৰ্বত নিয়তাৰ পৰ পঞ্চ নিযুত পৰৰ পথচাৰ অপৰদা 10 কোটি কহিলো বিস্তাৰ লোকে কহিতে মেৰুৰ এক ভিত্তি 50 কোটি বৈলয়াৰ স্থিতি ৰাণী অপৰপ 6 কোটি ভৈলা আৰু পাশে এতেকে 50 কোটি ভূগোল প্ৰকাশে পৰম উচিত সিটো লোক গিৰি ব্যাপী আৱাচয় দুৰ্ব লোক সীমা কৰি অপততা পৰকিটো ব্যাপিয়া আশ্ৰয় পঠালিয়ে 13 কোটি পহৰক চন্দ্ৰ সূৰ্য আদি কৰি প্ৰকাশে ভিতৰে পৰ্বতৰ হেতু বাজ হৈবা কোন পাৰে এই গুণে বাহিৰত ঘূৰয় ঢকাই নাহি তাত আন একো প্ৰাণীয় সংসাৰ এই ভিতৰত লোক তাৰ বাহিৰে লোক প্ৰবৰ্তক যিহেতু লয় লোকা জ্যোতিষা চক্ৰ আৰু সপ্তপদলৰ বৰ্ণনা এই মতে ভূগোলৰ কহিলো বিহিত জ্যোতি চক্ৰ আৱে শুনি উপস্থিৰ তাৰ মধ্যভাগে জ্বলে আদিত্য মণ্ডল ব্ৰহ্মাণ্ডৰ নাভিজাক পুলয় নিৰ্মল বেদময় ৰথ খানো সিটো আদিত্যৰ শপত গোটকে বহে আতি শৰতৰ একোটা চক্ৰতাৰ সপন্দ সৰকাল বাহাজ মানে চক্ৰতাৰ অপৰতিকাল ৰাম স্বয়ং ভলকাত গৈ আছে 4 মাহে নাভিৰু পেৰৈ হেন ৰথ চক্ৰ